নেশা জাতীয় বিরুদ্ধে বিশেষ অভিযান এক যুবক গোপন তথ্যের ভিত্তিতে আঠাশে আগস্ট রাতে কাছার পুলিশ বাসকান্দি এলাকায় বিশেষ অভিযান চালায় লক্ষ্মীপুর থানার অন্তর্গত বাসকান্দির একটি গ্রামে অভিযান চালিয়ে পুলিশ একটি মারুতি সুজুকি গাড়ি নম্বর এস জিরো ওয়ান ওয়ান সি আটক করে এবং এক ব্যক্তিকে গ্রেপ্তার করে আটককৃত ব্যক্তির নাম মোহাম্মদ ফিরোজ আহমেদ লস্কর জ্যেষ্ঠ পুলিশ অধীক্ষক জানান গাড়িটি তল্লাশি চালিয়ে অতিরিক্ত টায়ারের ভেতরে লুকানো অবস্থায় মোট পঁয়ত্রিশটি সাবান কেই উদ্ধার করা হয় যাতে প্রায় 410 গ্রাম হেরোইন পাওয়া যায় কালো বাজারে এর মূল্য আনুমানিক পাঁচ লক্ষ টাকা সাক্ষীদের উপস্থিতিতে উদ্ধারকৃত মাদকদ্রব্য জব্দ করা হয়েছে ঘটনাস্থলেই মাদক শনাক্তকরণ কিটে পরীক্ষা চালানো হলে তা হেরোইনের জন্য পজিটিভ ফলাফল দেয় প্রাথমিক তদন্তে জানা যায় এই মাদকদ্রব্য মিজোরামের কলরশিপ থেকে অবৈтноভাবে পাচার করা হচ্ছিল এ বিষয়ে পুলিশের তদন্ত অব্যাহত রয়েছে মাদক সামগ্রী বা ড্রাগসের বিরুদ্ধে আমার অভিযান অব্যাহত আছে আৰু যোৱা নিশা আমি এটা বিশেষ সূত্ৰৰ কম খেদি লখিপুৰ থানাৰ অন্তৰ্গত বাছকা গাঁৱত আমি এটা বিশেষ অভিযান চলিছিল চলাইছিলোঁ আৰু সেই অভিযান কালত আমি এখন গাড়ী মাৰুতি চুজুকি এখন গাড়ী আমি জব্দ কৰিছিলোঁ আৰু মাৰুতি চুজুকিখনৰ নাম্বাৰ হ'ল এ এছ জিৰ' ইলেভেন চি ছেভেন এইট ফাইভ টু আৰু তাৰ যিজন গাড়ীখন চলাই অহা যিজন আৰোহী যিজন চালক তেওঁৰ নাম আছিলে মহম্মদ ফিৰোজ আহমেদ লস্কৰ তেওঁৰ পিতৃ পিতৃৰ নাম হ'ল মতিমিয়া ধনিপুৰ ৱাৰ্ড নম্বৰ নাইন চোনাই থানাৰ অন্তৰ্গত তেওঁক যেতিয়া আমি তেওঁক আমি যেতিয়া আমি এপ্ৰিহেণ্ড কৰোঁ এপ্ৰিহেণ্ড কৰি তেওঁক আমি খান তালাচী আৰম্ভ কৰোঁ সেই সময়তে সেই গাড়ীখনত বিশেষভাৱে নিৰ্মা নিৰ্মাণ কৰা টায়াৰ আছিল মানে স্প্ৰেয়াৰ টায়াৰ আছিলে স্পেয়াৰ টায়াৰৰ ভিতৰত দুটা স্পেয়াৰ টায়াৰৰ ভিতৰত তেওঁ লুকুৱাই অনা অৱস্থাত থাৰ্টি ফাইভটা পঁয়ত্ৰিছটা চাবোনৰ বাকচত হিৰইনযুক্ত চাবোন বাকচত আমি ড্ৰাগছ ড্ৰাগছৰ পৰিমাণ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই দুইটা স্প্ৰেয়াৰ টায়াৰ আছিলে গাড়ীখনত বিশেষভাৱে নিৰ্মিত চেম্বাৰত তেওঁলোকে লুকুৱাই আনিছিলে গতিকে আমি যেতিয়া গোটেই বিষয়টো চালোঁ যেতিয়া ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলোঁ আৰু সেই সময়তে আমি গোটেই সামগ্ৰীখিনি আমি তাতে স্থলীতে আমি ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি সম্পূৰ্ণ ইতিবাচক উত্তৰ পোৱাৰ পিছত সামগ্ৰীখিনিক আইনগতভাৱে আমি জব্দ কৰোঁ আৰু সেই সময়ত আমি ওজন কৰোঁতে আমাৰ দেখা গ'ল যে তাৰ ওজনৰ পৰিমাণ আছিলে চাৰিশ দহ গ্ৰাম আৰু এই চাৰিশ দহ গ্ৰাম হিৰইন আমি তাতে ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি জব্দ কৰোঁ আৰু বাকী যি ফৰেঞ্চিক্স ছায়েঞ্চ লেবৰেটৰীত পঠাবৰ কাৰণে আমি যোজা আৰম্ভ কৰোঁ এই যিখিনি জব্দখিত সামগ্ৰী আমি লাভ কৰিলোঁ বা ৰিকভাৰ কৰিবলৈ সক্ষম হ'লোঁ এই সামগ্ৰীখিনিৰ আজিৰ সময়ত চোৰাং বজাৰত তাৰ মূল্য প্ৰায় দুই কোটি পাঁচ লাখ টকা হ'ব বা তাৰ অ তাতধিক হ'ব গতিকে আমি যোৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু জোৰ তদন্ত আৰম্ভ কালত আমাৰ দেখা গৈছে প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ আমাৰ সীমান্তৱৰ্তী যি জিলা আছে সেই জিলাৰ সদৰ অঞ্চলৰ পৰা আমাৰ ইয়ালৈ সৰবৰাহ কৰিছিলে আৰু আমাৰ ইয়াত সৰব সৰবৰাহ কৰাৰ পিছত এই গোটেই সামগ্ৰীখিনি জিলাৰ বাহিৰলৈ লৈ যোৱাৰ তেওঁলোকৰ এক পৰিকল্পনা আছিলে গতিকে তেওঁৰ লগত থকা আৰু তেওঁৰ লগত সম্পৰ্কিত কৰা দুই কেইজনৰ ব্যক্তিৰ আমি সূত্ৰ লাভ কৰিছোঁ আৰু তেওঁ অধিক তদন্ত আমি চলাই আছোঁ ইয়াৰ লগতে যি টেকনিকেল অধ্যয়ন হ'ব লাগে বা টেকনিকেল ইনভেষ্টিগেশ্যন হ'ব লাগে সেইটোও আমি চলাই গৈছোঁ আমি আশা কৰিছোঁ শীঘ্ৰেই তেওঁৰ লগত সম্পৰ্ক থকা আন ব্যক্তিক আন এজন ব্যক্তিক আমি ধৰিবলৈ সক্ষম হ'ম আৰু বৰ্তমানলৈকে এই যে আমি বিশেষ সূত্ৰে অভিযান চলাই আমি যি পৰিমাণৰ হিৰইন জব্দ কৰিছোঁ সেইখিনি আমি ফৰেঞ্চিক ছায়েঞ্চ লেবৰেটৰীত পঠাবলৈ যোজা কৰিছোঁ আৰু জোৰ তদন্ত চলি আছে আৰু তদন্তৰ আওতাত যিসকলে আহিব তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম মানগত ব্যৱস্থা ল'বলৈ আমি তৎপৰ হৈ আছোঁ Be a part of the biggest movement of Northeast India.